যদি মই চোৰ এটাই মই আপোনালোকক শুনাওঁ আপোনালোকক মই ওৱাৰ্ণ কৰিছোঁ যদি মই কিবা কাৰণে চোৰ প্ৰমাণিত নহ'লো তাৰ কাৰণে মই আপোনালোকক যি যি কৰিব লগা যদি মই চোৰ এটাই মই আপোনালোকক শুনাওঁ আপোনালোকক মই ওৱাৰ্ণ কৰিছোঁ যদি মই কিবা কাৰণে চোৰ প্ৰমাণিত নহ'লো তাৰ কাৰণে মই আপোনালোকক যি যি কৰিব লগা কথা বেয়া হৈ যাব মই কৈ দিছো ফচিয়া কিমান টকা আছে সেইটো যাওক।